আমি ইতিমধ্যে আব্দুল কালামৰ মাই চাইল্ডহুড পাষ্টটোৰ প্ৰথম 5টা পেৰাগ্ৰাফ পঢ়িলোঁ। আজি আমি 6 নম্বৰ আৰু 7 নম্বৰ 6th and 7th সেই পেৰাগ্ৰাফকেইটা ডিছকাছ কৰিম। এতিয়া মই পেৰাগ্ৰাফ নাম্বাৰ 6 আৰু 7 পঢ়ি দিম, তোমালোকে শুনি যাবা আৰু একেলগতে কিতাপখন চাই যাবা। One day when I was in the 5th standard at the Rameswaram Elementary School, a new teacher came to our class. I used to wear a cap which marked me as a Muslim, and I always sat in the front row next to Ramananda Shastri, who wore the sacred thread. The new teacher could not stomach a Hindu priest's son sitting with a Muslim boy. In accordance with our social ranking, as the new teacher saw it, I was asked to go and sit on the back bench. I felt very sad, and so did Ramananda Shastri. He looked utterly downcast as I shifted to my seat in the last row. The image of him weeping when I shifted to the last row left a lasting impression on me. After school, we went home and told our respective parents about the incident. Lakshmana Shastri summoned the teacher and, in our presence, told the teacher that he should not spread the poison of social inequality and communal intolerance in the minds of innocent children. He bluntly asked the teacher to either apologize or to quit the school and the island. Not only did the teacher regret his behavior, but the strong sense of conviction Lakshmana Shastri conveyed ultimately reformed this young teacher. এই পেৰাগ্ৰাফ কেইটাত পোৱা নতুন নতুন ৱৰ্ড কেইটা তোমালোকে চাই লোৱা আৰু সিহঁতৰ মিনিংবিলাক লিখি লোৱা। চেক্ৰেট মানে অস্পিচিয়াছ, আমি যিবিলাক বহুত পবিত্ৰ হিচাপে গণ্য কৰোঁ। থ্ৰেড মানে ষ্ট্ৰিং, সূতা। ইয়াত যে এই লেচনটোত এই ব্ৰাহ্মণ সম্প্ৰদায়ৰ লোকবিলাকে যে পিন্ধে লগুণডাল, সেই লগুণডালৰ বিষয়ে কোৱা হৈছে। আটাৰলি মিনছ এক্সট্ৰিমলি, বহুত বেছিকৈ। ইমপ্ৰেছন মিনছ ইমেজ, প্ৰতিচ্ছবি। চামন মিনছ অৰ্ডাৰ্ড, নিৰ্দেশ দিয়া বা সেইদৰে যিকোনো অৰ্ডাৰ দিয়া। কমিউনেলটো আমাৰ যিকোনো এটা কমিউনিটি, তাৰমানে এটা সম্প্ৰদায়ে যিবিলাক বস্তু শ্বেয়াৰ কৰে, যিবিলাক বস্তু এটা সম্প্ৰদায়ৰ মাজত থাকে, সেইবিলাক কমিউনেল বুলি কয়। ইয়াত এতিয়া লেচনটোত এইটো ধৰ্মীয় দিশটোক বুজাইছে, গতিকে মই ৰিলিজিয়াছ লিখিছোঁ। ব্লাণ্টলি মানে এংগ্ৰিলি, খঙেৰে, কোনো ধৰণৰ কম্প্ৰমাইজ নকৰাকৈ, কোনো ধৰণৰ আমাৰ কি হয় কোনো ধৰণৰ পক্ষপাতিত্ব নকৰাকৈ সেইটো ব্লাণ্টলি বুলি কয়। এপলজাইজ মানে চিক পাৰ্ডন, ক্ষমা বিচৰা। তাৰপিছত ৰিফৰ্ম মিনছ মেক চেঞ্জ, পৰিৱৰ্তন সাধন কৰা। কনভে মানে চেণ্ড আইডিয়াজ থটছ, আমাৰ মনৰ ভাৱ বা মনৰ আইডিয়াবিলাক আমি কাৰোবালৈ পঠিওৱা। আল্টিমেটলি মিনছ ফাইনেলি, চূড়ান্তভাৱে বা আমি অৱশেষত বুলি যিটো কওঁ সেইটো। এতিয়া পাঠটোৰ এই পেৰাগ্ৰাফকেইটা মই তোমালোকক বুজাই দিছোঁ, তোমালোকে ভালদৰে শুনি যাবা। One day when I was in the 5th standard, এদিনাখন মই যেতিয়া 5th standard, তাৰমানে আমাৰ যিটো পঞ্চম শ্ৰেণী, ক্লাছ 5, সেই ক্লাছ 5ৰ কথা কৈছে। পঞ্চম শ্ৰেণীত আছিলোঁ। ইয়াত কোন আছিলে? আব্দুল কালাম। এট দ্য ৰামেশ্বৰম এলিমেণ্টেৰী স্কুল। আব্দুল কালামে কোনখন স্কুলত প্ৰাথমিক শিক্ষা গ্ৰহণ কৰিছিল? ৰামেশ্বৰম এলিমেণ্টেৰী স্কুল। আৰু সেই স্কুলখনৰ পঞ্চম শ্ৰেণীত পঢ়ি থাকোঁতে এ নিউ টিচাৰ কেম টু আৱাৰ ক্লাছ, এজন নতুন শিক্ষক আমাৰ শ্ৰেণীলৈ আহিছিল। I used to wear a cap which marked me as a Muslim,
তোমালোকেতো দেখিছে আমাৰ এই অঞ্চলতে মুছলিম মানুহবিলাকে কি কৰে এটা টুপি বগা বা এইটো মুগা বৰণীয়া কিছুমান টুপি পিন্ধি থাকে আৰু সেইধৰণে আব্দুল কালামেও নিজৰ ধৰ্মীয় নিয়ম অনুসৰি তেওঁ টুপি এটা পিন্ধি গৈছিল আৰু সেই টুপিটোৰ পৰাই শিক্ষকজনে চিনি পাইছিল যে এওঁ মুছলিম আছিল and I always sat in the front row next to Ramananda Shastri আৰু এওঁ কি কৰিছিল সদায় প্ৰথম যিটো শাৰী এই প্ৰথম শাৰীত ৰামানন্দ শাস্ত্ৰীৰ কাষতে বহিছিল who wore a sacred thread আৰু ৰামানন্দ শাস্ত্ৰী কি আছিল এজন ব্ৰাহ্মণ সম্প্ৰদায়ৰ ল'ৰা আছিল আৰু তেওঁ এডাল পবিত্ৰ ৰছী মানে এই আমি ব্ৰাহ্মণবিলাকে যে পিন্ধে লগুণডাল সেই লগুণডাল তেওঁ পিন্ধিছিল দ্য নিউ টিচাৰ কুড নট ষ্টমাক ইয়াত চাবা কুড নট ষ্টমাকৰ অৰ্থটো দি আছে কুড নট টলাৰেট সহ্য কৰিব নোৱাৰা কি হৈছিল এতিয়া দ্য নিউ টিচাৰ কুড নট ষ্টমাক এ হিন্দু প্ৰিষ্ট son sitting with a মুছলিম বয় যিজন নতুন শিক্ষক আহিছিল সেই নতুন শিক্ষকজনে হিন্দুৰ পুৰোহিত এজনৰ পুত্ৰজন এজন মুছলমান ল'ৰাৰ লগত বহি থকাটো সহ্য কৰিব পৰা নাছিল তাৰমানে এওঁ কি আছিল ধৰ্মীয়ভাৱে বহুত এতিয়া এওঁ ঠেক মনোবৃত্তিৰ লোক আছিল এওঁ আমাৰ ধৰ্মীয় সেই যিটো অসমতা সেই অসমতাবিলাকৰ ওপৰত গুৰুত্ব দিছিল কোনোবা এটা ধৰ্মক উচ্চ কোনোবা এটা নিচ কোনোবা এটা সম্প্ৰদায়ক উচ্চ কোনোবা এটা নিচ তেনেধৰণে তেওঁ গণ্য কৰাৰ যিটো মানসিকতা সেই মানসিকতাটো আছিল in accordance with our social ranking as the new teacher saw it আৰু শিক্ষকজনে কি হ'ল আমাৰ যিটো এতিয়া সামাজিক যিটো মৰ্যাদা বা সামাজিক যিটো পদমৰ্যাদা সেই ফালৰ পৰা এতিয়া শিক্ষকজনে এই কথাষাৰ বিশ্লেষণ কৰিছিল তাৰমানে ৰামানন্দ শাস্ত্ৰী আৰু আব্দুল কালাম যে একেলগে বহিছিল সেইটো তেওঁ ধৰ্মীয় দিশৰ পৰা চাইছিল আৰু ধৰ্মীয় দিশৰ পৰা চাই কি কৰিছিল I was go to and sit on the back bench আৰু তেওঁ মুছলিমসকলক বা মুছলমান ধৰ্মীয় লোকসকলক কি বুলি ভাবিছিল আমাতকৈ হেয় জ্ঞান কৰিছিল আমাতকৈ অলপ তলৰ শ্ৰেণীৰ বুলি ভাবিছিল আৰু সেই কাৰণে আব্দুল কালামক কি কৰিছিলে একেবাৰে শেষৰ বেঞ্চত বহিবলৈ নিৰ্দেশ দিছিল I felt very sad মই বহুত দুখ অনুভৱ কৰিছিলোঁ তাৰমানে আব্দুল কালামে সেই কথাষাৰ মনত বহুত দুখ পাইছিল and so did Ramananda Shastri আৰু ৰামানন্দ শাস্ত্ৰীয়েও বহুত দুখ পাইছিল এতিয়া সিহঁতে ল'ৰালি কালৰ পৰা একেলগে খেলি একেলগে একে শ্ৰেণীতে বহি একেখন বেঞ্চতে বহি ডাঙৰ দীঘল হৈছে আৰু হঠাতে আহি কোনোবা এজন লোকে এতিয়া সেইধৰণে আমাৰ ধৰ্মীয় বিভেদৰ যিটো বীজ সেই বীজটো ছিটিয়াই দিছে আৰু তেওঁলোকক মাজত যিটো বন্ধুত্ব সেইটো শেষ কৰিবলৈ বিচাৰিছে গতিকে দুয়োজনে সেই কথাটোত বহুত দুখ পাইছিল কাৰণ তেওঁলোক আছিল একেবাৰে সৰু সৰু ল'ৰা আৰু তেওঁলোকৰ মনত সেই বিভেদবিলাক নাছিল আৰু এতিয়া তেওঁলোকে মাত্ৰ এটাই জানিছিল তেওঁলোকৰ মাজত বহুত ভাল বন্ধুত্ব আছিল সেইটো কাৰণে তেওঁলোকে একেলগে বহিছিল কেতিয়াও ইজনে আনজনৰ ধৰ্ম কি সেয়া বাছ বিচাৰ কৰা নাছিল আৰু এতিয়া তেওঁলোকক যিহেতু পৃথক কৰি দিয়া আছে গতিকে দুয়োজনে মনত বহুত দুখ পাইছে He looked utterly downcast as I shifted to my seat in the last row. Downcast অৰ্থটো চোৱা sad or depressed. বহুত দুখী হোৱা He looked utterly downcast as I shifted to my seat in the last row. মোক যেতিয়া শেষৰ বেঞ্চৰ আসনলৈ পঠিয়াই দিয়া হৈছিল তেওঁক বহুত দুখী যেন দেখা গৈছিল তেওঁক মানে ৰামানন্দ শাস্ত্ৰীৰ কথা কৈছে ৰামানন্দ শাস্ত্ৰীয়ে বহুত দুখ কৰিছিল The image of him weeping when I shifted to the last row left a lasting impression on me. Weeping মানে উচুপি কন্দা আৰু আব্দুল কালামক যেতিয়া শেষৰ বেঞ্চলৈ পঠিয়াই দিছিল তেতিয়া ৰামানন্দ শাস্ত্ৰীয়ে যি ধৰণে উচুপি কান্দিছিল তাৰ যিটো প্ৰতিচ্ছবি সেই প্ৰতিচ্ছবিটো আব্দুল কালামৰ মনত চিৰজীৱনৰ বাবে ৰৈ গৈছিল After school, we went home and told our respective parents about the incident. School ছুটি হোৱাৰ পিছত কি হ'ল সকলো ল'ৰা ছোৱালী ঘৰলৈ গ'ল আৰু সকলো ল'ৰা ছোৱালী ঘৰলৈ গৈ তেওঁলোকে নিজৰ মাক দেউতাকক এই ঘটনাটোৰ বিষয়ে অৱগত কৰিছিল ঘটনাটোৰ বিষয়ে কৈছিল লক্ষ্মণ শাস্ত্ৰী summoned the teacher. লক্ষ্মণ শাস্ত্ৰী ৰামানন্দ শাস্ত্ৰীৰ দেউতাক লক্ষ্মণ শাস্ত্ৰী তেওঁ কি কৰিলে শিক্ষকজনক তেওঁৰ ওচৰত তেওঁৰ আগত উপস্থিত হ'বৰ বাবে বা হাজিৰ হ'বৰ বাবে নিৰ্দেশ দিলে and in our presence আৰু
সকলো ল'ৰা ছোৱালীক তাত গোটাই লৈছিল আৰু সকলোৰে উপস্থিতিত told the teacher that he should not spread the poison of social inequality and communal intolerance in the minds of innocent children. সকলোৰে উপস্থিতিত কি কৰিছিলে told the teacher that শিক্ষকজনক কৈছিল যে he should not spread the poison of social inequality and communal intolerance in the minds of innocent children. তেওঁ এই সৰু সৰু যিবিলাক ল'ৰা ছোৱালী যিবিলাকক আমি যিবিলাকে আমাৰ সেই ধৰ্মীয় বিভেদ সামাজিকভাৱে উচ্চ নিচ সেই কথাবিলাক চিনি নাপায় সেই কথাবিলাক বুজি নাপায় তেনেকুৱা ল'ৰা ছোৱালীবিলাকৰ মনত সামাজিক বৈষম্যতা বা অসমতা আৰু আমাৰ যিটো ধৰ্মীয় অসহিষ্ণুতা তেনেকুৱা ধৰণৰ বিষ বাষ্পবিলাক বিয়পাব নালাগে তাৰমানে তেওঁ একেবাৰে সতৰ্ক কৰি দিছিল He bluntly asked the teacher to either apologize or to quit the school and the island. আৰু লগতে শিক্ষকজনক কি কৈছিল বহুত খঙেৰে কৈছিল কোনো ধৰণৰ তেওঁলোকক এতিয়া আপোচ কৰিবলৈ বিচৰা নাই কোনো ধৰণে তেওঁলোকক সেই ভুলটোৰ কাৰণে কোনো সুবিধা দিবলৈ বিচৰা নাই আৰু একেবাৰে পোনপটীয়াকৈ আৰু খঙেৰে তেওঁক সেই স্কুলখন আৰু তাৰ লগতে দ্বীপটো এৰি যাবলৈ কৈছিল আৰু নহ'লে সেই ছাত্ৰ ছাত্ৰীসকলৰ ওচৰত ক্ষমা বিচাৰিবলৈ কৈছিল Not did the teacher regrets his behavior but a strong sense of conviction Lakshmana Shastri conveyed ultimately reformed this young teacher. Not did the teacher regret his behavior. আৰু যেতিয়া ৰামানন্দ শাস্ত্ৰীয়ে তেনেকুৱা এটা পদক্ষেপ ল'লে তেনেকুৱা এটা ব্যৱস্থা তেওঁৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিছিল তেতিয়া এইটোৱে কি কৰিছিল এই শিক্ষকজনক তেওঁ নিজৰ আচৰণৰ কাৰণে বহুত অনুতপ্ত কৰি পেলাইছিল তেওঁ তাৰমানে কি কাৰণে ল'ৰা ছোৱালীবিলাকক মাজত তেনেকুৱা বিভেদকামী মনোভাৱ সোমোৱাই দিব বিচাৰিছিল সেইটোক লৈ নিজে বহুত অনুতপ্ত হৈছিল আৰু তাৰ লগতে কি হৈছিল বাট আ ষ্ট্ৰং চেন্স অফ কনভিকশ্যন লক্ষ্মণ শাস্ত্ৰী কনভেইড আল্টিমেটলি ৰিফৰ্ম দিছ য়ং টিচাৰ আৰু তাৰ লগতে কি হ'ল লক্ষ্মণ শাস্ত্ৰীয়ে সেই কামটোৰ জৰিয়তে তেওঁৰ মনত যিটো বিলিফ যিটো বিশ্বাস সোমাই দিলে আমাৰ মাজত যে মানুহ হিচাপে কোনো ধৰণৰ পাৰ্থক্য থাকিব নোৱাৰে সামাজিকভাৱে আমি কোনো উচ্চ বা কোনো নিচ নহয় এই তেনেকুৱা ধৰণৰ যিটো ভাৱ তেওঁৰ মনত সোমোৱাই দিলে সেই ভাৱটোৱে তেওঁক কি কৰিছিল শিক্ষকজনক একেবাৰে চিৰত জীৱনৰ কাৰণে তেওঁক পৰিৱৰ্তন কৰি পেলাইছিল তাৰমানে তেওঁ একেবাৰে সংস্কাৰ সাধন হৈ গ'ল তাৰ পিছৰ পৰা সেই শিক্ষকজনে কেতিয়াও এই ল'ৰা ছোৱালীবিলাকৰ মনত এনেকৈ সামাজিক অসমতা বা ধৰ্মীয় যিটো অসহিষ্ণুতা সেই ভেদাভেদবিলাক সৃষ্টি কৰিবলৈ বিচৰা নাছিল আৰু সকলো লোক যে একে মাত্ৰ তেনেধৰণে তেওঁ নিজেও বিশ্বাস কৰি লৈছিল আৰু ছাত্ৰ ছাত্ৰীসকলকো সেইধৰণে শিক্ষা প্ৰদান কৰিছিল